A letter to a daughter from her father. Tridip Kolitar Rasana. Majoni Kolikotar dore sohorote ki burje hoy tate tumi Delhi tokol khuria sohoror himantot দুখন ৰাজ্যৰ সন্ধিস্থলত তোমাৰ বিশ্ববিদ্যালয় হেজাৰ সপোনৰ পুলি মনতে ৰুই লৈ ফুলাম কৰাৰ প্ৰতিজ্ঞা তোমাৰ নিৰীহ হৃদয়ত কোন দেউতাকে বাধা দিব পাৰে কোন দেউতাকে আঁকি দিব পাৰে হেজাৰ সজ্জনৰ মাজত এজন অসুৰৰ মুখ মাজনী গধূলিবোৰত ছচাইটিৰ ভিতৰতে ফুৰিবা লাগিলে শ্বেয়াৰিঙৰ অটো নতুবা ই ৰিক্সালৈ ৰবা তথাপি অকলে কেবত নাহিবা জানো মই সিহঁতৰ তথ্য পুলিচৰ লগতো থাকে জানো মই সিহঁতেও সংসাৰ পালিবলৈ গাড়ী চলাই দেহা মাৰে তথাপি আই কোন মুখে কওঁ মই হেজাৰ পুৰুষৰ মাজৰ যদি এজন অসুৰে সিদিনা গাড়ীখন চলায় মাজনী ভাড়াঘৰৰ মালিকজন যে সঁচাই ভদ্ৰ মানুহ কিমান কষ্ট কৰি নিজে থাকি তোমাৰ ঘৰৰ অসুবিধাবোৰ তদাৰক কৰিলে তথাপি মামনো দেউতাক হৈ কোন মুখে কওঁ সৰু সুৰা কথাত মাতি নানিবা তেওঁক পাৰিলে নিজেই চম্ভালিবা নতুবা কষ্টতেই থাকিবা মানুহজন ভাল বুলি মোৰ হৃদয়েও কয় তথাপি কলিকতাতেই যদি এইবোৰ হয় মাজনী কলেজৰ সাংস্কৃতিক সন্ধিয়া কেতিয়া নহব আগতে জনাবা মোক পাৰিলে ময়েই গৈ ওলাম জানো মই তুমি যে উভতি আহিব পাৰিবা তথাপি কেনেকৈ কওঁ দেউতাক যে মই কেনেকৈ অসুৰৰ কথা কৈ নিৰাশাৰে কন্দুৱাওঁ তোমাক কেনেকৈ কওঁ তুমি ল'ৰা হোৱাহেঁতেন সাহসী হ'বলৈ ক'লোহেঁতেন তুমি যে ছোৱালী কেনেকৈ কওঁ সাহসী হ'ব পাৰে তোমাৰ কাল আইজনী ধুনীয়াকৈ থকাৰ বয়স তোমাৰ ধুনীয়াকৈ সজাৰ বয়স তোমাৰ চিতপখিলিজনী হৈ উৰি ফুৰাৰ মন তোমাৰ কেনেকৈ সঁচা কথা কওঁ পখিলাৰ পাখি ভাঙি ভৰিৰে গচকি শিলত মোহাৰি মোহাৰি অট্টহাস্য কৰিবলৈ ৰৈ থকা এন্ধাৰৰ পিশাচৰ কথা মই যে দেউতাক পৃথিৱীখন ধুনীয়া বুলি কৈ কৈ ডাঙৰ কৰিলোঁ তোমাক ক্লাছলৈ যাবা দিন দুপৰতে উভতি আহিবা সাধাৰণ হৈ থাকিবা অন্যায়ৰ বিৰুদ্ধে মাত নামাতিবা দুখবোৰ বুকুতে শিল হ'বলৈ দি মনে মনে তুমি শুই থাকিবা তুমি মাথোন জীয়াই থাকিবা তুমি মাথোন জীয়াই থাকিবা তুমি মাথোন জীয়াই থাকিবা তুমি যে ছোৱালী